মিনিষ্টাৰ আহে, মিনিষ্টাৰ গৈ থাকে, তেখেত আহি পেলাই তেখেতৰতো এটা থাকে আৰু কিবা কিবিতো ক'বই পাব্লিকৰ কাৰণে যে এইটো কৰি দিওঁ সেইটো কৰি দিম। চাওক 75 ইয়াৰ্ছ অফ ইণ্ডিপেণ্ডেন্স হৈ গ'ল, আমি মেডিকেল ডেভেলপমেণ্ট দেখিছোঁ, ৰোড ডেভেলপমেণ্ট দেখিছোঁ, এডুকেশ্যন ডেভেলপমেণ্ট দেখিছোঁ, কিন্তু এইটো পি এইচ ই ডেভেলপমেণ্ট আমি দেখা নাই হাফলঙত। এইটো এতিয়া নিড অফ দ্য আৱাৰ। এতিয়া আমাৰ অট'নমাছ কাউঞ্চিলৰ লিডাৰ নহওক বা ষ্টেটৰ লিডাৰ নহওক, দে হেভ টু কালেক্টিভলি ৱৰ্ক অন দিছ। তেখেতে মানে এইটো সমস্যা যিটো হৈ আছে এইটো এটা পাৰ্মানেণ্ট চলিউশ্যন দিব লাগিব, টেম্পৰাৰী চলিউশ্যন দিয়ে কাম নহয়। বিকজ হাফলং আজিৰ পৰা 20-25 বছৰ আগতে যেতিয়া পপুলেশ্যন কম আছিলে, এতিয়া পপুলেশ্যনটো বাঢ়িছে, যেতিয়া পপুলেশ্যন বাঢ়িছে তো ঘৰ বাঢ়ি বাঢ়িছে, ঘৰ বাঢ়ি বাঢ়িলে তো আপোনাৰ যিটো পানী দিয়া যিটো চিষ্টেমটো আছে সেইটো চেঞ্জ কৰিব লাগিব। এতিয়া হাফলঙৰ ৰিচেণ্টলি কিছুমান অফিচাৰ্ছ আহিছে বাহিৰৰ পৰা কিবা এটা অমৃত এটা স্কিম এটাৰ কাৰণে ছাৰ্ভে কৰাৰ কাৰণে, তেখেতৰ লগত এজন দুজনৰ মোৰ চিনাকি আছিলে, তেখেতে আমাক ক'লে যে হাফলঙত পানীৰ ইমান সমস্যা নহয়, কিন্তু সমস্যাটো হ'ল আপোনাৰ ডিষ্ট্ৰিবিউশ্যন প্ৰচেছটো। দেট ডিষ্ট্ৰিবিউশ্যন প্ৰচেছটো এইটো বহুত পুৰণা ডিষ্ট্ৰিবিউশ্যন প্ৰচেছ, সেই বস্তুটো চেঞ্জ হ'ব লাগে। কিন্তু সেই বস্তুটো চেঞ্জ কৰাৰ কাৰণে মই আকৌ এটা কথা কৈ আছোঁ যে চেঞ্জ কৰাৰ কাৰণে টেকনিকেল মানুহ ইনভল্ভ হ'ব লাগিব। জে জে এম যিটো প্ৰজেক্ট আছে, জল জীৱন মিছন, ডিমা হাছাওত বহুত ভিলেজ এৰিয়াজত ইমপ্লিমেণ্ট কৰিছে এণ্ড ইট হেজ বিন ভেৰি ছাকচেছফুল। কিন্তু মোৰ যিমানখিনি নলেজ আছে, জে জে এমটো এতিয়ালৈকে হাফলং টাউনত ইমপ্লিমেণ্ট হোৱা নাই, আৰু মোৰ ইমান বিশ্বাস আছে যে এইটো গভৰ্ণমেণ্টৰ আণ্ডাৰত তেখেতে যোনদিনা এইটো পদক্ষেপটো ল'ব, জে জে এমৰ আই হোপ মানে তেখেতে মানে কামটো ভালকৈ কৰিব, যোনেই নহওক মানে কামটো ল'ব। আৰু এনেকুৱা হ'ব নালাগে যে মানে বাৰে বাৰে বাটেহে ৱাৰাপাও খাতে, সেইটো হ'লেতো মানে আমাৰ কাৰণেই বেয়া। বিকজ আল্টিমেটলি ছাফাৰ কোনে কৰে সেইটো চাব লাগিব, ছাফাৰটো আল্টিমেটলি পাব্লিকেই কৰে।